এগৰাকী কণমানি কণ্ঠশিল্পী, গোৱালপৰীয়া গীতত আছে বিশেষ প্ৰতিভা। এজনী কণমানি ছাত্ৰীৰ গোৱালপৰীয়া গীতত অগাধ প্ৰতিভা। একবাৰ হৰি বলো মন ৰচনা, মানৱ দেহৰ গৌৰৱ কৈৰনা। দিনতা পৰিয়ালৰ কণমানি ছাত্ৰজনীয়ে অব্যাহত ৰাখিছে সংগীত সাধনা। আৰে ভাঙিলে দেহা জোৰানি বিনা। নিউজ এইট নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান বিষয় বিশেষ, এইবাৰৰ অতিথি ৰুকছানা পাৰবিন। ৰুকছানা, তোমাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। বৃহস্পতিবাৰে দিনৰ 12 বজাত।